ওয়েলকাম টু প্ৰতিদিন জিকে। আজি আমি আলোচনা কৰিম চন্দ্ৰ কুমাৰ আগৰওয়ালাৰ কবিতাৰাজি সম্পৰ্কে। চন্দ্ৰ কুমাৰ আগৰওয়ালাই 1918 সনত সম্পাদনা কৰা কাকতখনৰ নাম কি আছিল? অসমীয়া। চন্দ্ৰ কুমাৰ আগৰওয়ালাৰ মৃত্যু কেতিয়া হৈছিল? 1938 সনত গুৱাহাটীত। চন্দ্ৰ কুমাৰ আগৰওয়ালাৰ কোনটো কবিতাৰ বিষয়বস্তু মালিতাৰ অন্তৰ্গত? তেজিমলা। নিয়ৰ কবিতাটিৰ ৰচক কোন? চন্দ্ৰ কুমাৰ আগৰওয়ালা। চন্দ্ৰ কুমাৰ আগৰওয়ালাৰ প্ৰকাশিত প্ৰথম কবিতা পুথিখনৰ নাম কি? প্ৰতিমা। প্ৰথম অসমীয়া ৰোমান্টিক কবিতা কি আৰু ইয়াৰ লেখক কোন? বনকৰি আৰু ইয়াৰ লেখক হৈছে চন্দ্ৰ কুমাৰ আগৰৱালা। চন্দ্ৰ কুমাৰ আগৰৱালাৰ মৃত্যুৰ পিছত প্ৰকাশিত পুথিখনৰ নাম কি? চন্দ্ৰামৃত। 1967 চনত প্ৰকাশিত হয়েছিল। চন্দ্ৰ কুমাৰ আগৰওয়ালাৰ মৃত্যুৰ পিছত প্ৰতিমা কবিতাটিৰ বিষয়ে লক্ষ্মীনাথ বেজবৰুৱাই কি কৈছিল? প্ৰতিমা এখন সৰু কিন্তু নিভাঁজ সোণৰ। মহাত্মা গান্ধীৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ চন্দ্ৰ কুমাৰ আগৰওয়ালাই ৰচনা কৰা কবিতাটোৰ নাম কি? নঙঠা ফকিৰ। জোনাকী কাকতৰ প্ৰকাশৰ বাবে অৰ্থ সাহায্য আগবঢ়োৱা ব্যক্তিগৰাকী কোন? চন্দ্ৰ কুমাৰ আগৰৱালা। তেওঁ নিজেই এই কাকতখনৰ সম্পাদক আছিল। চন্দ্ৰ কুমাৰ আগৰওয়ালাৰ কবিতা পুথি দুখনৰ নাম কি আছিল? প্ৰতিমা আৰু বিনবৰাগী। প্ৰতিমাৰ খনিকৰ বুলি কাক কোৱা হয়? প্ৰতিমাৰ খনিকৰ বুলি চন্দ্ৰ কুমাৰ আগৰৱালাক কোৱা হয়। কিমান চনত জোনাকী কাকতখন প্ৰথমবাৰৰ বাবে প্ৰকাশ হৈছিল? 1889 চনত। চন্দ্ৰ কুমাৰ আগৰৱালা কোনখন কাকতৰ প্ৰথম সম্পাদক আছিল? জোনাকী। তেওঁ জোনাকী কাকতখনৰ প্ৰথম সম্পাদক আছিল। অসমীয়া সাহিত্যৰ ত্ৰিমূৰ্তি বুলি কাক কোৱা হয়? অসমীয়া সাহিত্যৰ ত্ৰিমূৰ্তি বুলি চন্দ্ৰ কুমাৰ আগৰৱালা, লক্ষ্মীনাথ বেজবৰুৱা আৰু হেমচন্দ্ৰক কোৱা হয়। অসমীয়া ভাষাত ৰোমান্টিকতাবাদৰ সূচনা কৰা অন্যতম ব্যক্তি কোন? চন্দ্ৰ কুমাৰ আগৰৱালা। এওঁৱে অসমীয়া ভাষাত ৰোমান্টিকতাবাদৰ সৃষ্টি কৰিছিল। আগৰৱালাদেৱৰ পিতৃৰ নাম কি আছিল? হৰিবিলাস আগৰৱালা। চন্দ্ৰ কুমাৰ আগৰৱালাৰ জন্ম ক'ত কেতিয়া হৈছিল? চন্দ্ৰ কুমাৰ আগৰৱালাৰ জন্ম 1867 চনত শোণিতপুৰ জিলাৰ কলংপুৰ মৌজাৰ ব্ৰহ্মজান গাঁৱত হৈছিল। চন্দ্ৰ কুমাৰ আগৰৱালাৰ বিনবৰাগীত থকা কবিতাৰ সংখ্যা কিমানটা? 12টা। বিনবৰাগীত মুঠ 12টা কবিতা আছিল। চন্দ্ৰ কুমাৰ আগৰৱালাই প্ৰতিষ্ঠা আৰু পৰিচালনা কৰা কাকতকেইখনৰ নাম হ'ল অসমীয়া, সাতদিনীয়া অসমীয়া আৰু তিনিদিনীয়া অসমীয়া এই কেইখন কাকত তেওঁ প্ৰতিষ্ঠা আৰু পৰিচালনা কৰিছিল। চন্দ্ৰ কুমাৰ আগৰৱালা কোন যুগৰ কবি আছিল? চন্দ্ৰ কুমাৰ আগৰৱালা জোনাকী যুগৰ কবি আছিল। যদি ভিডিওটো ভাল লাগিছে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।